আজি দেশৰ 71 সংখ্যক গণৰাজ্য দিৱস। 1947 চনত ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰাৰ পিছতে ভাৰতৰ সংবিধানখন কনষ্টিটিউয়েণ্ট এছেম্বলি অৱ ইণ্ডিয়াই 1949 চনৰ 26 নৱেম্বৰত অনুমোদন জনাইছিল। 1950 চনৰ 26 নৱেম্বৰত এইখন গৃহীত হোৱাৰ ফলত ভাৰতৰ এখন স্বাধীন গণতান্ত্ৰিক দেশ হোৱাৰ প্ৰক্ৰিয়া সমাপ্ত হয়। 1930 চনৰ 26 জানুৱাৰীৰ দিনটোতে ভাৰতীয় জাতীয় কংগ্ৰেছে পূৰ্ণ স্বৰাজৰ প্ৰস্তাৱ আগবঢ়োৱাৰ বাবে গণৰাজ্য দিৱসৰ বাবে এই দিনটো বাছনি কৰা হয়। দেশৰ বিভিন্ন প্ৰান্তৰ লগতে আজি তিনিচুকীয়াতো ৰূপায়িত কৰা হয় দেশৰ 71 সংখ্যক গণৰাজ্য দিৱস। তিনিচুকীয়াৰ ITI খেলপথাৰত পুৱা অনুষ্ঠিত গণৰাজ্য দিৱসৰ পতাকা উত্তোলন কৰে শ্ৰম আৰু কল্যাণ মন্ত্ৰী সঞ্জয় কিষাণে। অনুষ্ঠানটোত আৰক্ষী, অৰ্ধসামৰিক বাহিনী, NCCয়ে কুচকাৱাজ প্ৰদৰ্শন কৰে। কেইবাজনো মুক্তিযুঁজাৰুৰ লগতে বিশিষ্ট ব্যক্তিক সম্বৰ্ধনা জ্ঞাপন কৰাৰ লগতে কৃষি বিভাগ আৰু সমাজ কল্যাণ বিভাগে কৃষি আৰু স্বচ্ছ ভাৰতৰ এক প্ৰদৰ্শনী অনুষ্ঠিত কৰে। অনুষ্ঠানটোত ডিগবৈ সমষ্টিৰ বিধায়ক সুৰেশ ফুকন, চাব সমষ্টিৰ বিধায়ক বিনোদ হাজৰিকাসহ কেইবাজনো গণ্য মান্য ব্যক্তি উপস্থিত থাকে। তিনিচুকীয়াৰ সমান্তৰালকৈ আজি মাৰ্ঘেৰিটাৰ কেন্দ্ৰীয় খেলপথাৰতো চৰকাৰীভাৱে 71তম গণৰাজ্য দিৱস উদযাপন কৰা হয়। পুৱা গণৰাজ্য দিৱসৰ ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে মাৰ্ঘেৰিটা মহকুমাৰ মহকুমাধিপতি দিবাকৰ নাথে। গণৰাজ্য দিৱস উপলক্ষে পুৱা অনুষ্ঠিত পেৰেডত ছাত্ৰ ছাত্ৰী, NCC আৰু অসম আৰক্ষীৰ কেইবাটাও বিশেষ দলে অংশগ্ৰহণ কৰে। অনুষ্ঠানটোত বিভিন্ন সাংস্কৃতিক নৃত্য গীতো প্ৰদৰ্শন কৰা হয়। কৃষি বিকাশ যোজনাৰ অধীনত 8.4 কুইণ্টল বৰ্ণশংকৰ ধানৰ বীজ মাৰ্ঘেৰিটা মহকুমাৰ অন্তৰ্গত পথাৰ পৰিচালনা কমিটিৰ যোগেদি নিৰ্বাচিত কৃষকক বিতৰণ কৰা হয়। মাহজাতীয় শস্যৰ উৎপাদনৰ বাবে ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা মিছন আঁচনিৰ অধীনত মাটিমাহৰ 37.4 কুইণ্টল আৰু ৰাষ্ট্ৰীয় কৃষি বিকাশ যোজনাৰ অধীনত গোম ধানৰ 14.3 কুইণ্টল, মচুৰ মাহৰ 15 কুইণ্টল, ৰাজমাহৰ 20.1 কুইণ্টল পথাৰ পৰিচালনা কমিটিৰ যোগেদি নিৰ্বাচিত কৃষকক বিতৰণ কৰা হয়। সেইদৰে অৰুণাচল প্ৰদেশৰ ভাৰত ম্যানমাৰ সীমান্ত জয়ৰামপুৰতো আজি 71 সংখ্যক গণৰাজ্য দিৱস উলহ মালহেৰে পালন কৰা হয়। ছেটং সেনা মেমৰিয়েল ষ্টেডিয়ামত অনুষ্ঠিত এই কাৰ্যসূচীত পতাকা উত্তোলন কৰে জয়ৰামপুৰৰ অতিৰিক্ত উপায়ুক্ত SS চৌধুৰীয়ে। ইয়াৰ পাছত গণৰাজ্য দিৱসৰ লগত সংগতি ৰাখি অৰুণাচল প্ৰদেশৰ আৰক্ষী, NCC, স্কাউট এণ্ড গাইড, বিভিন্ন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে পেৰেডত অংশগ্ৰহণ কৰাৰ লগতে বিভিন্ন সাংস্কৃতিক অনুষ্ঠানো পৰিৱেশন কৰে। Who enacted our great constitution and secured justice, liberty, and equality for us. একেদৰে 71 সংখ্যক গণৰাজ্য দিৱস উপলক্ষে ফিলোবাৰীত ৰূপায়িত কৰা হয় বিভিন্ন কাৰ্যসূচী। এই উপলক্ষে সদৌ অসম গোৰ্খা ছাত্ৰ সন্থাৰ ফিলোবাৰী আঞ্চলিক সমিতিয়ে এক বিশেষ সম্বৰ্ধনা কাৰ্যসূচী ৰূপায়িত কৰে। দেশ মাতৃৰ সেৱাত নিয়োজিত ভাৰতীয় সেনাবাহিনীৰ ফিলোবাৰীস্থিত সেনা ছাৱনীত আজি পুৱা গোৰ্খা ছাত্ৰ সন্থাৰ ফিলোবাৰী আঞ্চলিক সমিতিৰ কৰ্মকৰ্তাসকলে উপস্থিত হৈ সেনা ছাৱনীৰ মেজৰ ৰমন কুমাৰক সম্বৰ্ধনা জ্ঞাপন কৰে। গোৰ্খা ছাত্ৰ সন্থাৰ কৰ্মকৰ্তাসকলে ফিলোবাৰী সেনা ছাৱনীত অনুষ্ঠিত হোৱা গণৰাজ্য দিৱসৰ কাৰ্যসূচীতো অংশগ্ৰহণ কৰে। তিনিচুকীয়া জিলাৰ লেখাপানী আৰক্ষী থানাৰ অন্তৰ্গত হাছাকস্থিত ভাৰতীয় সেনাৰ 3 নং গাৰোৱাল সেনাবাহিনীয়ে সেনাৰ ছাউনীৰ সমীপত বিভিন্ন ধৰণৰ বাৰেৰহণীয়া সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত কৰি গণতন্ত্ৰ দিৱস উদযাপন কৰে।
লেখাপানী অঞ্চলৰ কেইবাখনো শিক্ষা প্ৰতিষ্ঠানৰ ছাত্ৰ ছাত্ৰী, স্থানীয় ৰাইজ আৰু সেনাবাহিনীৰ জোৱানসকলে পেৰেড প্ৰদৰ্শন কৰি ৰাষ্ট্ৰীয় সংগীত পৰিৱেশন কৰে। অনুষ্ঠানটোৰ আৰম্ভণিতে পুৱা 8 বজাত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে ভাৰতীয় সেনাৰ বাহিনীৰ 3 নং গাৰোৱালৰ মেজৰ আশীষ পাণ্ডে। পতাকা উত্তোলনৰ লগে লগে মেজৰ আশীষ পাণ্ডে অনুষ্ঠানত উপস্থিত থকা ছাত্ৰ ছাত্ৰী আৰু ৰাইজৰ আগত দেশভক্তি সম্ভাষণেৰে বক্তৃতা প্ৰদান কৰে। সেনাবাহিনী আয়োজন কৰা গণতন্ত্ৰ দিৱসৰ অনুষ্ঠানটোত বিভিন্ন শিক্ষা অনুষ্ঠানৰ ছাত্ৰ ছাত্ৰীয়ে সাংস্কৃতিক প্ৰতিযোগিতাত অংশগ্ৰহণ কৰা দেখা যায়। তিনিচুকীয়াৰ পৰা অজয় গাৰ্গ, মাৰ্ঘৰিটাৰ পৰা প্ৰতীক চেত্ৰী আৰু ফিলোবাৰীৰ পৰা ঘনশ্যাম চেত্ৰীৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, দ্য তিনিচুকীয়া টাইমছ।